Hello. গৈ আছো তালে গৈ আছো, এডোখৰ ঘূৰি আহি কিনে আকৌ এলে হেৰি ঠিক আছে আজি আমাৰ উইলটন চাহ বাগিচাত বহুত দিনৰ পৰা এটা বাঘে দিগদাৰি কৰি আছিলে, গতিকে আমাৰ বন বিভাগৰ অনুমোদিত পিঞ্জৰা আছে, আমি পিঞ্জৰা ইয়াত লগালোঁ। লগাই পেলাই আজি এসপ্তাহমানৰ পৰা পতাৰ পিছত আজি এটা বাঘ নাহৰ কুটিকী বাঘ এটা পিঞ্জৰাবদ্ধ হ'ল। আৰু আমাৰ এই বিক্ৰম বাগিচাত এইটো আমাৰ 37 নম্বৰ আমাৰ এইটো বাঘ আমি সিহঁতক ধৰোঁ, আৰু ধৰি পেলাই বন বিভাগৰ সহায়ত আমি এইটো উদ্ধাৰ কৰোঁ। উদ্ধাৰ কৰি তেওঁলোকৰ হেৰিত অভয়াৰণ্যত এৰি দিয়া। যিহেতু দেখিবলৈ পোৱা যায় যে বাৰম্বাৰ ধৰি থকাৰ পিছতো আকৌ বাঘে সন্তাক চলাই থকা দেখিবলৈ পোৱা যায়, বাঘবোৰ একচুৱেলি ক'ৰ পৰা কেনেধৰণে কেনেকৈ ধৰণে আহে বুলি ভাবে, অনুভৱ কৰে ক'ৰ পৰা আহে যেন অনুভৱ হয়, যিহেতু বন বিভাগক আমি বাৰম্বাৰ দি থকাৰ পিছতো আকৌ আহি থাকে, কি ক'ব ইহঁতক? এতিয়া যিহেতু আমাৰ গছ হাবিৰ যিটো বাসস্থানটো কমি আহিছে, আৰু গতিকে এতিয়া হাবি বুলি ক'বলৈ গ'লে বাগানবিলাকে আছে, গতিকে বাগানত তেওঁলোক বাগানত বাঘবিলাক ঘূৰি ফুৰে আৰু তেওঁলোকৰ খাদ্যৰ অভাৱ ঘটিছে লাহে লাহে, গতিকে তেওঁলোকে এইটো আহে, এইটো স্বাভাৱিক। আৰু আমি এজন দায়িত্বশীল আমি নাগৰিক হিচাপে আমি তেওঁলোকক ৰক্ষা কৰিবলৈ যিমান দূৰ পাৰি তেওঁলোকৰ অভয়াৰণ্যত এৰি দিবলৈ আমি যত্ন কৰোঁ, আৰু তাৰ কাৰণে আমি পিঞ্জৰাত দুখ নোপোৱাকৈ ভালে কুশলে যাতে তেওঁ বাঘবিলাক ধৰিব পাৰোঁ, ধৰি পেলাই বন বিভাগৰ সহায়ত আমি অভয়াৰণ্যত এৰি দিবলৈ চেষ্টা কৰোঁ। হয়, আৰু আপোনালোকে কেতিয়া পিঞ্জৰাটো পাতিছিলে? এসপ্তাহমান হৈছে আমি পাতি থাকোঁ, এতিয়া যিহেতু এই জেগাখিনিত আমি এসপ্তাহমান